हेलो गुड मॉर्निंग और अपनालोक सकलके मोर अन्य एटी भिडिओले स्वागतम जानाइछो। आशा करू अपनालोक सकलोरे भाल आरु मोरो भालै। आरु इटा रातिपुवा 7टा बजि पार हल, 7:30 माने बाजिले, एक्जेक्टली धरबो पाना 7:30 बाजिले आसे। हजबेन्डो माने डिउटी कोल आरु मय इटा आसि इयाते। अपनालोक आगर भिडिओ चाले गम पाबो सके म गुवाहाटी आहिलो, किन्तु भिडिओ करा नाय। মানে তিনদিনমান মানে দুদিনমান ৰেষ্ট ল'লোঁ। আহোঁতে ভাগৰ লাগিলে, তাতে ভাওনা চাইছিলোঁ, সেই টোপনিও যোৱা নাছিলে। তো সেয়াই আৰু। আৰু এতিয়া ৰাতিপুৱা চাহকাপ খুলিছোঁ, ভাত পানী বনোৱা হৈ গ'ল বাৰু, যিহেতু আজি মৰ্ণিং শ্বিফ্ট আছিলে। তো ভাতটো খাই যাম বুলি ক'লে আৰু লৈ নাযাওঁ, মানে খালেও বা লৈ গ'লেও ভাতটো বনাবই লাগিব। তাৰপিছতে মইতো ইমান ৰাতিপুৱা ভাত ক'ত খাম, সেইটো কাৰণে চাহকাপ লৈ লৈছোঁ। আৰু আজি এফালে যামো, আৰু ক'ত যাম আপোনালোকক লৈ যাম বাৰু, আপোনালোককো আৰু দেখামো বাৰু। অকলৈ যাওঁ এতিয়া নকওঁ বাৰু, যেতিয়া যাম তেতিয়া ক'ম। আৰু এতিয়া চাহকাপ খাই লওঁ, আৰু আজি চাহৰ লগত কি কি আছে আপোনালোকক দেখাম বাৰু দেই। মানে মোৰ শাহুমাই দি পঠিয়াইছিলে একদম এয়া খুৰমা, খুৰমা এটা লৈছোঁ, বেছিকৈ খোৱা নাই, কম মানে বেছি অনাও নাছিলোঁ বাৰু, এটা এটাকৈ খাইছোঁ, সোনকালে শেষ হৈ যাব বুলি। আৰু ৰ'ব কি কি দিছিলোঁ দেখাওঁ। আৰু এইফালে নিমকি, নিমকি বাৰু ইমান খোৱা হোৱা নাই, তথাপিও আজি আপোনালোকক বোলো কি কি দিছিলে যিহেতু দেখাইছে, তো অলপ লৈ লৈছোঁ। তাৰপিছতে এয়া মোৰ ফেভৰেট নাৰিকল পিঠা, নাৰিকল লাডু দিছিলে বাৰু, সেইটো শেষ হ'ল, সেয়া নাৰিকল পিঠা। তো ধুনীয়াকৈ আজি চাহকাপ খাওঁ। আৰু মোৰ ভাল লগা বস্তু এইখিনি খোৱাৰ পিছত ভাবিছে এনেকৈ মই অকণমান ভালকৈ খাই লওঁ বুলি ভাবিছোঁ। তাৰপিছতে ভাতটো খাই দিম আৰু। সেয়া ক্ৰীম বন কালি লৈ আহিছিলোঁ বজাৰৰ পৰা, বজাৰ যাওঁতে। তো ৰাতিপুৱা একদম মানে ভালদৰে খাওঁ আৰু দেই ৰাতিপুৱা লাল চাহ, কিন্তু দেই গাখীৰ চাহ নাইখন ৰাতিপুৱা। এয়া একদম দীঘল দীঘল বগা একদম চকচকীয়া মায়ে দিয়া নাৰিকল পিঠা, নিমকি, আৰু সেয়া হ'ল খুৰমা, আৰু এয়া বন কোনে কোনে খাই আৰু জনাব। এইটো একদম সৰুতে মানে মানে সৰুতে স্কুলত থাকোঁতে ইয়াতকৈ অলপ ডাঙৰ আছিলে, আৰু সেইটো বহুত তেলেতীয়া আছিলে দেই, বিৰাট ভাল লাগে, একদম কোমল চফ্ট একদম। এইটো বাৰু কিন্তু সেইটো সেনেকুৱা নহয় মানে স্কুল টাইমতে, আৰু স্কুল টাইমতে পাইছিলোঁ। এইটো খাওঁ, বনটো খাওঁ আপোনাৰ খুৰীৰ লগত, তেতিয়া স্কুলৰ টাইমত আৰু বিৰাট ভাল লাগিছিলে, মনত পৰি গ'ল আৰু, আপোনালোককো জনালো। খাই কিনে আকৌ লগ পাই আছোঁ ধৰি। হেল্ল' অথনিৰ পৰা ভিডিঅ' কৰা নহ'লে এতিয়া আকৌ এতিয়াহে কৈছোঁ, এতিয়া যাব ওলাইছোঁ খুনাৰহাট, যোনখন খানা পৰা থৈ আছে মেলাখন, তালৈ যাওঁ। তো আপোনালোককো দেখাম, চাই থাকিম। আৰু আমি পাই গ'লোহি হুনাৰহাট, আৰু যোনে যোনে আহিছেতো গম পাইছে, আৰু যোনে অহা নাই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সকলোকে দেখাই দিছোঁ আৰু। তেনেহ'লে ব'লক, মই আদৰুৱা
আৰু আমি এটা বিৰাট ধুনীয়া টাইমত আহি পালোহি। ছানসেটটো হবই আৰু, এতিয়া ছানসেটৰ টাইমতে আহি পাইছোহি আৰু পৰিৱেশটো বিৰাটে ধুনীয়া লাগিছে। আৰু বহুত বেছি এখন ডাঙৰ মেলা, ইয়াতে কি নাপাব আপোনালোকে, সব বস্তুৱে পাব, ইয়াৰ ফুলৰ টাপৰ পৰা আদি কৰি। আৰু ইয়াতে ঝুলনা বৰ ধুনীয়া লাগিছে, ঝুলনাখন আপোনালোকে দেখিছেনে, বৰ ইমান ধুনীয়া লাগিছে ন। নিব পৰা হ'লেতো কথাই নাছিলে ঘৰলৈ। আৰু চেয়াৰৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ বস্তু আহিছে আৰু বিভিন্ন ঠাইৰ পৰা আহিছে, মানে ইণ্ডিয়াৰ বহুত ঠাইৰ পৰা আহিছে, যেনেকৈ জম্মু কাশ্মীৰ, কেৰেলা হওক, বিহাৰ, মানে ক'ৰ ক'ৰ পৰা অহা নাই মানে আপোনালোকক বুজাব নোৱাৰোঁ। আপোনালোকে যোনে যোনেতো আহিছে গম পাইছে। আৰু ইয়াত ইভেণ্টো হৈছে ইনফেক্ট, আৰু ইয়াত কিবা কিবি প্ৰগ্ৰেমো হৈ আছে, এইবিলাক ছিংগাৰো আহিছে শুনিছোঁ। 17 বোলে জুবিন গাৰ্গ আহিছিলে, আৰু এতিয়া আজিও কোনোবা আহিব। আৰু জকৰবিলাক দেখিছেনে ইমান কিউট হয়, আৰু পোৱালি পোৱালি জগৰকেইটা বিৰাট কিউট মানে একদম। আৰু ইয়াতে কিবা কিবি ঢেৰ প্ৰগ্ৰেম হৈ আছে, আপোনালোকক অকণমানকৈ দেখাইছোঁ। আৰু এতিয়া ফুড কাউণ্টাৰলৈ আহিলোঁ। ইয়াতে মানে বিভিন্ন ঠাইৰ পৰা খানাবিলাক আহিছে। আৰু এইফালে হাজবেণ্ডে লাচি খাব কৈছে, মোৰ কিন্তু ভাল নালাগে, তেওঁ বোলে ভাল লাগে তো সেইটো কাৰণে। আৰু এইফালে দেখিছেনে লিট্টি চোখা, যিহেতু হাজবেণ্ডে খাই বহুত বেছি ভাল পায় তো সেইটো কাৰণে এক প্লেট লৈ ল'লোঁ আমি ঘৰত বনাওঁতে। ইয়াতে বিভিন্ন ঠাইৰ পৰা আহিছে, পাঞ্জাব, বিহাৰ, মুম্বাই, আৰু আমাৰ অসমৰো আছে ট্ৰেডিশ্যনেল ফুডবিলাক ইয়াতে দেখিবলৈ পাবই আপোনালোকে। ইয়াতে দেখিছেনে মিছা মাছ, লেটা, এইবিলাক ধেৰ। আৰু ইয়াতে চাবাৰমা ৰোল ময়ো এটা খালোঁ, আৰু বহুত বেছি টেষ্টি আছিলে চাবাৰমা ৰোলটো, বহুত টেষ্টি মানে। মজা লাগিছে, কি ধুনীয়া এতিয়া ৰাতি পৰিৱেশ, বহুত ধুনীয়া এটা বস্তু ওলাই আছে। আহিব আপোনালোকে, কেইদিনলৈকে হ'ব জানো গম নাপাওঁ। এই লক্ষ্ণৌৰ চাওঁগে নেকি, ইমান ভাল লাগিছে নহয় ৰাতিৰ পৰিৱেশটো। আৰু ডেকৰেশ্যনখিনি বিৰাটেই ধুনীয়া মানে, আৰু ৰাতিৰ মানে আৰু বেছি ধুনীয়া লাগিছে মানে লাইটিংখিনিৰ পৰা, বহুত ভাল লাগিলে।
चाहते मोर मैं बस्तुबाक चाहते मोर एकदम कलेजर मैंने हायर सेकेंडरी पढ़ी थका लगर एजनी लग पाल और टाइम भिडिओ कर बहुत दिन पास जीतने देखिल बहुत दिन मैं 7 बसर पीछे देखी से तक मैंने खूब भल लगे तक लग पाई कि मैं बहुत दिन पास जीत देखिल जागे और लाइक चुना हम अलरेडी सबख बस्तु और जिम्मे पार आपको देखाल और मानु कि तमाम बहुत बेसि मानु भल लगिले और भल लगा एट दिन गरम पानी एग्लास लो मैं सब बस्तुए खुद भले आता दुकान आज दिल्ली बिरियानी कबाब क्या क्या आज कबाब तो खाम भाई बार बोलो बिरियानी खाँ के है बिरियानी पुक एट सोमाई मूर गा अल बिरियानी बिरियानी खाते मैं मैं तार पता लल इन बेहद भात खाने एकदम पेट तो इतना क्या खन लगे बाकी कुल्फी बहुत टेस्टी मैं 4 खाली हमें 4 खा लो हमें तपते जो लिट्टी चोखा आटो बहुत टेस्टी और जो सबरमा रोल तो आटो बहुत बेसि टेस्टी सीकटा सब टेस्टी आकी बिरियानी तो एकदम बकवास तपते इतना पालहि और पेट तो क्या लगे कारण गरम पानी खा दी और ग्रीन टी एक खाने घूर जा साढ़े 7 बजे पार हम आहते जीतु आम आजारत थको और खाना पारा बहुत दूर मैं एपार सेपार से इपार सीपार मैं तो कारण और कल होली आज हल 20 क्या 17 तारीख 17 मार्च कल 18 मार्च होली तक आज भाई इते शेष कर कलपा कन्टिन्यू कर दीघलिया है और इतना मैंने क्या बेलेगे भिडिओ कर दूम जो यू छुट्टी है तैयार लग लग एक मैं और क्या भिडिओ तो ये मैंने सके हुनर हाट जागे कारण मोर दूटामान भिडिओ मैंने करे कि दिया है कल दिन पुरुष मैं एदिन एक दिन जीत दी चेस्ा करो सोण तो यू भिडिओ के पाए गम नपाव बार आज इते शेष मैं आज भिडिओ तो शेष करना चाँ कि ठीक है आको कल पा इतना गरम पानी खा मिली शु शेष फटो दुखान लगे दीसूँ के पाले भिडिओ सब और आज भिडिओ इते शेष करूँ जद भल पाले प्लीज लाइक शेयर कमेन्ट कर और मोर लगरजनी लग पाई जो एय हम मोर लगरजनी 7 बसर पीछे पाल भाले हम मैं गुवाहाटी मिलीकने मैं फुरी मिली लगरजनी लग पा मन तो खूब भल लगिले एकदम लाभ हम मानी यार गुवाहाटी अह मैं यू टाइम अहर तो ठीक है चिले आक पाँच नतुन भिडिओ है।
खासी रो खामुरे को।